তো হেল্ল' গাইজ আপোনাক স্বাগতম জনাইছোঁ আমাৰ eTips অনলাইনৰ আজিৰ এই নতুন ভিডিঅ'লৈ। তো গাইজ যদি আপুনি অৰুণোদয় আঁচনিৰ হিতাধিকাৰী তেন্তে এইটো ভিডিঅ' কল আপোনাৰ বাবে হ'বলৈ গৈ আছে, কাৰণ এই লিষ্টখন যি দেখা পাইছে এই লিষ্টখন হৈছে অৰুণোদয় আঁচনিৰ 10 মাৰ্চত যিসকলে টকা পাব 9,000কৈ টকা। এই লিষ্টত যদি নাম আছে তেনে ক্ষেত্ৰতহে আপুনি 9,000কৈ টকা আপুনি লাভ কৰিব, অন্যথা কিন্তু লাভ নকৰে। এইখন লিষ্ট হৈছে সেই লিষ্টখন যিখন লিষ্টত 9,000 টকা আপোনালোকে লাভ কৰিব, সেইখন লিষ্ট। সো এইখন লিষ্ট আপুনি ক'ৰ পৰা কেনেকৈ ডাউনলোড কৰিব, কেনেকৈ চেক কৰিব, কি আপুনি পইচা পাবনে নাই, এইটো লিষ্টত আপোনাৰ নাম আছে নে নাই, সম্পূৰ্ণ সবিশেষ এইটো ভিডিঅ'ৰ জৰিয়তে জনাবলৈ গৈ আছোঁ। সো ভিডিঅ'টো অলপ স্কিপ নকৰি সম্পূৰ্ণ শেষলৈ চাই থাকিব। যদি আপুনি এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, চেনেলটো ছাবস্ক্ৰাইব কৰি দি কাষত থকা বেল আইকনটো বজাই ৰাখক। সো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। সো অৰুণোদয় 9,000 টকা যিসকলে লাভ কৰিব সেইসকলৰ কিন্তু এইখন লিষ্টত নাম থাকিব লাগিব। অৰুণোদয় 3.0 ফাইনেল লিষ্ট যিখন আছে এই ফাইনেল লিষ্টত কিন্তু আপোনালোকৰ নাম থাকিব লাগিব। সো এই ফাইনেল লিষ্টত আপোনালোকৰ নাম আছে নাই আপুনি কেনেকৈ চেক কৰিব? ফাৰ্ষ্ট টাইম ইয়াতে দেখা পাইছে অৰুণোদয়, ইয়াত দেখা পাইছে LAC দিয়া আছে, ইয়াতে ব্লক নেম দিয়া আছে, গাঁও পঞ্চায়তৰ নামটো দিয়া আছে, পলিং ষ্টেচন দিয়া আছে, ইয়াতে বেনিফিচিয়াৰী নেম দিয়া আছে। সো ইয়াতে সকলোবোৰ কিন্তু দিয়া আছে। যদি আপুনি এইফালে কৰে তেনে ক্ষেত্ৰত ইয়াতে আহিব, ইয়াতে দেখা পাইছে বেনিফিচিয়াৰী নেমটো কিন্তু এইটো লাইনত দিয়া আছে, বেনিফিচিয়াৰী নাম কিন্তু ইয়াতে চাৰ্চ কৰিব পাৰিব। ইয়াত দেখা পাইছে চিলেক্টেড নেম। সো কোনসকলে কিন্তু এই পইচাখিনি লাভ কৰিব এইখিনি চিলেক্টেড কৰি আছে। তাৰপিছত ইয়াত দেখা পাইছে এপ্লিকেশ্যন ID, ৰেচন কাৰ্ড নাম্বাৰ, ফেমিলি, বেংক একাউণ্ট নাম্বাৰ, আধাৰ নাম্বাৰ, এপ্লিকেশ্যন মোবাইল নাম্বাৰ, তাৰপিছত এক্সিষ্টিং ট্ৰানজেকশ্যন ID। সো ইয়াতে কিন্তু সকলোবিলাক দিয়া আছে। এতিয়া আপোনালোকে এইখন লিষ্ট আপুনি কেনেকৈ চেক কৰিব, বা এইখন লিষ্ট হৈছে কিন্তু বহুত ডাঙৰ এখন লিষ্ট, সমগ্ৰ অসমৰ প্ৰতিজন মানুহৰ নাম কিন্তু ইয়াতে আছে যিসকলে অৰুণোদয় লাভ কৰে। সো এই লিষ্টখন চেক কৰিবলৈ হ'লে আপুনি কেনেকৈ চেক কৰিব মই এইটো আগতে দেখুৱাই দি আছোঁ। যদি আপুনি লেপটপ অথবা কম্পিউটাৰত চাই আছে তেনে ক্ষেত্ৰত আপুনি Ctrl F কৰিব। Ctrl F কৰি কিনে আপোনাৰ নামটো চাৰ্চ কৰি কিন্তু ইয়াতে আহিব। আৰু যদি কৰা নাই তেনে ক্ষেত্ৰত ইয়াতে যি এটা 3 ডট এটা অপশ্যন দেখা পাইছে এই 3 ডট অপশ্যনত ক্লিক কৰিব লাগিব। এই 3 ডট অপশ্যনত ক্লিক কৰাৰ পাছত ইয়াতে যি এটা অপশ্যন দেখা পাইছে চাৰ্চ অপশ্যন, এই চাৰ্চ অপশ্যনটোত ক্লিক কৰিব। এই চাৰ্চ অপশ্যনটোত ক্লিক কৰি কিন্তু আপুনি চাৰ্চ কৰিব পাৰিব। সো এনেকৈ কিন্তু আপুনি চাৰ্চ কৰিব পাৰিব। আপোনাৰ নামটো যোনটো হয় আপোনাৰ অট'মেটিকলি কিন্তু ইয়াতে আহি যাব। আপোনাৰ নাম যদি ইয়াতে আছে তেনে ক্ষেত্ৰত কিন্তু আহি যাব। আৰু এই যে 9,000 টকা, এই 9,000 টকা লাভ কৰিবলৈ হ'লে কিন্তু আপোনালোকৰ 3টামান কাম কৰা থাকিব লাগিব। আপোনাৰ কিন্তু প্ৰথমতে DVD লিংক থাকিব লাগিব। যদি KYC নাই KYC থাকিব লাগিব। যদি আপোনাৰ KYC কৰা আছে তেনে ক্ষেত্ৰত কিন্তু আকৌ KYC কৰিব নালাগে। যিসকলে নতুন তাৰমানে যিসকল অৰুণোদয়ৰ লিষ্টত নতুন নাম আহিছে বা 1 কিস্তি 1 মাহ 2 মাহৰ পইচা পাইছে তেখেতসকলৰ কিন্তু KYC কৰাৰ কোনো প্ৰয়োজন নাই। আৰু যোনসকলে বহু দিনৰ পৰাই এই অৰুণোদয়ৰ পইচাখিনি পাইছে তেখেতসকলক কিন্তু KYC কৰিব লাগিব। আৰু KYC কৰিলে কিন্তুহে আপোনালোকে পইচাটো লাভ কৰিব, অন্যথা কিন্তু লাভ নকৰে। আৰু যদি আপোনালোকৰ DVD লিংক নাই, অৰ্থাৎ আধাৰ কাৰ্ডৰ লগত বেংক একাউণ্টত লিংক নাই, তেনে ক্ষেত্ৰতো কিন্তু আপোনালোকে এই পইচাটো লাভ নকৰে। যদি আপোনালোকৰ আধাৰ কাৰ্ডৰ লগত বেংক একাউণ্ট সংলগ্ন হৈ আছে বা লিংক হৈ আছে তেনে ক্ষেত্ৰত পইচাটো লাভ কৰিব, অন্যথা কিন্তু এই পইচাটো লাভ নকৰে। সো অৰুণোদয়ৰ যি পইচা 9,000 টকা অহাকালি অৰ্থাৎ 10 মাৰ্চত কিন্তু আপোনালোকৰ বেংক একাউণ্টত সোমাই দিব। সো আশা কৰিছোঁ সকলোৰে যাতে বেংক একাউণ্টত ভালে ভালে পইচাখিনি সোমাই যায়। সো এতিয়া কথা হ'ল আপোনালোকে এই লিষ্টখন ক'ত পাব? এই লিষ্টখন পাবলৈ হ'লে মই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত মোৰ টেলিগ্ৰাম চেনেলৰ লিংক দি দিছোঁ। সেইটো চেনেলত মই ডাইৰেক্ট এই PDF-খন আপলোড কৰি দিম বা এক্সেল ফাইলখন আপলোড কৰি দিছোঁ। তাতে চাই কিনে কিন্তু আপোনালোকে এই লিষ্টখন ডাউনলোড কৰিব পাৰিব। সো আজিৰ ভিডিঅ'টো ইমানলৈকে আছিল। ভিডিঅ'টো যদি ভাল লাগিছে লাইক কৰিব, ভিডিঅ'টো যদি হেল্পফুল বুলি ভাবে তেনেহ'লে বন্ধু বান্ধৱীসকলৰ মাজত শ্বেয়াৰ কৰক। সো সম্পূৰ্ণ ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে আপোনাক অশেষ ধন্যবাদ। থেংক ইউ। জয় অসম।